বন্ধ কোঠাত মাতৃকন্যার মৃতদেহ উদ্ধারৰ আৰত কি পত্নী আৰু কন্যার মৃতদেহৰ পৰা দুৰ্গন্ধ বিয়পাৰ পাছত ভাড়াঘৰৰ পৰা পলুৱা প্ৰবীণ আগৰৱালা গ্ৰেপ্তাৰ কৰাৰ পাছতো ভেদ হোৱা নাই ৰঙিয়া কাণ্ডৰ ৰহস্য ধাৰত পুত যোৱা বাবে পত্নী কন্যা আৰু নিজেই আত্মহত্যাৰ চৰম সিদ্ধান্ত লোৱা বুলি ভাষ্য দিলে চাপৰ মুখত গ্ৰেপ্তাৰ হোৱা প্ৰবীণ আগৰৱালাই মই অলপ ধাৰ ধৰি গৈছে সেইটো কাৰণে আৰু উপায় নাই পত্নী আৰু কন্যাৰ মৃত্যু হ'ল যদিও দুবাৰকৈ চিপ লোৱাৰ পাছতো নিজে সাৰি যোৱা বুলি ভাষ্য প্ৰবীণ আগৰৱালাৰ মই মিছেজ আৰু মোৰ আপি তিনিজনে প্লেন কৰি পেলাই ছুইচাইড কেচ কিন্তু আপিটো গুচি গ'ল মিছেজ গুচি গ'ল মোৰ ডিঙিত এতিয়াও আপোনাৰ দুইবাৰ ফাঁচি লোৱাৰ এইটো চাই লওক মেডিকেল কলেজ এতিয়া গম পাব কিন্তু মোৰ দুইবাৰে ৰছী ছিঙি গ'ল কপাল ফুটা কি কৰিম আৰু মই বিষ হোৱা নাই মই ফাঁচি খালোঁ হয় মই দুইবাৰ ফাঁচি গৈছোঁ বাচি গ'লোঁ ৰছী ছিঙি গৈছোঁ উপায় নাই আৰু কিন্তু চাপৰ মুখলৈ পলোৱাৰ পূৰ্বে পত্নী আৰু কন্যাৰ মৃতদেহৰ সৈতে ৰঙিয়াৰ ভাড়াঘৰত প্ৰবীণ আগৰৱালা থকা ঘটনাক সহজভাৱে লোৱা নাই পৰিয়ালৰ লোকে ফাঁসিটো দে নাই ইনকো ইনকো হম লোক তো দেখ নাই নিয়ে হম লোক তো দেখে গা নিজ কো চেহারা ভি আপ তো দেখ লিয়া ভি বলনে কে লিয়ে বাহার হতা তো চম্পল খোল কে মারতা লিম বাহার নিকালা নেই না সামনে মতলব জেসে এতে নিজে যেহেতু মরা নাই এই কারণে আমার হন্দে বেলে গই গল এতিয়া চলো মিলকে মার দে চলো মার দে গা কই হাতিয়ার কা কই কইজন কা জরুরত নেই প্ৰবীণ আগৰৱালাৰ বিৰুদ্ধে ক্ষোভিত পৰিয়ালে বৰ্ণনা কৰিলে মাতৃ কন্যাৰ ওপৰত চলা নিৰ্যাতনৰ জঘন্য কাহিনী লাখ লাখ টকা ধাৰত পুত যোৱাৰ দুহাই দি পত্নী আৰু কন্যাক আত্মহত্যাৰ বাবে ৰাজি কৰোৱা প্ৰবীণে প্ৰথমে দুয়োকে খুৱাইছিল এন্দুৰ মৰা দৰৱ কিন্তু এন্দুৰ মৰা দৰৱে কাম নকৰাত প্ৰবীণ আগৰৱালাই দুয়োকে চিপ লগাই দিয়া বুলি ভাষ্য পৰিয়ালৰ লোকৰ লোক মতলব যে চুয়া মারনে কা দবাই দিয়া বলা উসে ও মরা নেই তো ফাঁসি দেনে কা চেষ্টা কিয়া ফাঁসি লাগা নি ফির বাদ মে জহর ফেল গিয়া হোগা জহর ফেলনে সে তো মরি গিয়া হোগা না এন্দুর মরা ওষুধটু কাম দিয়া নাই তার পিছত ফাঁসি লগাইছে শনিবারে লাস্টত দুটা খাই ও আনকি পত্নী আর কন্যার মোবাইলত পরিয়ালর লোকর হইতে প্রবীণ আগরলাই কথা পাতি থকা বলিও জনালে পরিয়ালে আর তিন দিনের পর ফোন সোন হাজবেণ্ড ওয়াইফর আর ছালীজনীর ফোন নিজের ওসরতে রাখিছে কাবার ফোন আইলে বোলে পেটর বেমার হয়েছে এটু হয়েছে হেটু হয়েছে শুই আছে এতিয়া হেনেকে কই কথা পাতব দিয়া না হাতে সুতরয় রঙিয়া কাণ্ডক আত্মহত্যা বলি মানি লবলৈ নারাজ পরিয়ালর লোক আত্মহত্যা নহয় যদি রঙিয়া কাণ্ডর আরত কি হয়তো আরক্ষীর তদন্তহে ভেদ হব বন্ধ ঘরত মাতৃকন্যার মৃত্যুর রহস্য রঙিয়ার পৰা ইনামুল ইসলাম নিউজ 18 অসম নর্থ ইস্ট